বামুণী হাইস্কুলৰ প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক প্ৰয়াত আদ্যনাথ চক্ৰৱৰ্তী ছাৰৰ স্মৃতি চিৰযোগীব কৰাৰ অৰ্থে আমি হাইস্কুল শিক্ষাটো বৰ্ষৰ 1978 আৰু 1979ৰ সমূহ ছাত্ৰ ছাত্ৰীয়ে 2017 চনত আমাৰ যেতিয়া সতীৰ্থ সন্মিলন হৈছিলে তেতিয়া আমি এটা প্ৰস্তাৱ লৈছিলোঁ, যিহেতু আমি স্কুল ফিল্ডত আমি দেখা নাছিলোঁ ছাৰৰ প্ৰতিমূৰ্তি, সেয়েহে আমি মনস্থ কৰি আজি আমি প্ৰথম ষ্টেপ আগবাঢ়িছোঁ। আনুষ্ঠানিকভাৱে আমি কিছুদিন পাছত এইটো উন্মোচন কৰিম। ছাৰে 60ৰ দশকৰ পৰা এই অঞ্চলটোত এই স্কুলখনৰ জৰিয়তে বিভিন্ন ধৰণৰ শিক্ষা দি, মূল্যৱান শিক্ষা দি অসমৰ ভিতৰতে প্ৰথম স্থান ইয়াৰ পৰা কৰিছে, তৃতীয় স্থান কৰিছে, ষষ্ঠ স্থান কৰিছে। আৰু আমাৰ মাজৰে ছাত্ৰ ছাত্ৰী বহুতেই মানে অসম চৰকাৰৰ বিভিন্ন বিভাগত সুদক্ষতাৰে কাম কৰি আছে। আপোনালোকে জানে ইয়াৰ পৰা ডক্টৰ অচ্যুত বৈশ্য গুৱাহাটী মেডিকেল কলেজৰ প্ৰিন্সিপাল, সকলোৱে জানে তেখেতৰ সততা আৰু নিষ্ঠাৰ প্ৰতি। গতিকে এনেকুৱা এটা স্কুলৰ পৰা গৈ অসমক সেৱা কৰাৰ কাৰণে যিটো ছাৰৰ আদ্যনাথ চক্ৰৱৰ্তী ছাৰৰ নেতৃত্বতে যিখিনি হৈছে সেইটোৰ কাৰণে আমি বহুত সুখী। আমি দুয়োটা বয়সৰ ছাত্ৰ ছাত্ৰী বহুত সুখী। আৰু যাতে ছাৰৰ স্মৃতি তথা ছাৰৰ কৰ্মৰাজি যাতে ভৱিষ্যত প্ৰজন্মই জানিব পাৰে, পিছৰ প্ৰজন্মই জানিব পাৰে, এই আৱক্ষৰ মূৰ্তিয়ে এইটো বহু দূৰ আগুৱাই নিব বুলি আমি ভাবিছোঁ। গতিকে সদৌ অসমবাসী ৰাইজ তথা আমাৰ এই পশ্চিমবংগৰ মৌজাৰ প্ৰায় 14-15খন গাঁৱৰ সকলো ৰাইজে ছাৰৰ প্ৰতি যিটো শ্ৰদ্ধা আছে, গতিকে সেই শ্ৰদ্ধা আৰু ভৱিষ্যতৰ মানে প্ৰজন্মৰ প্ৰতি লক্ষ্য ৰাখি আমি এইখিনি কাম আগবঢ়াইছোঁ।